অৱশেষত বিবাহপাশত আবদ্ধ হ'ল জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ। আশা বৰদলৈ বহুতেই যদিও শুভেচ্ছা দিয়া আমি দেখিবলৈ পাইছোঁ, আৰু কিছুমানক এইটো প্ৰশ্ন কৰা দেখিবলৈ পাইছোঁ যে বৰ্তমান আশা বৰদলৈৰ বয়স কিমান, কিমান বছৰত বিবাহপাশত আবদ্ধ হ'ল আশা বৰদলৈ। অনুৰাধীসকল, আপোনালোকক জনাওঁ যে আশা বৰদলৈৰ বৰ্তমান বয়স হৈছে 34 বছৰ। 1988 চনৰ 7 ফেব্ৰুৱাৰী তাৰিখে জন্মগ্ৰহণ কৰিছিল আশা বৰদলৈয়ে। আপোনালোকক জনাওঁ যে আশা বৰদলৈয়ে জালুকবাৰীৰ যুৱক গৌতম কুমাৰৰ সৈতে বিবাহপাশত আবদ্ধ হ'ল। গৌতম কুমাৰে সমাজ বিভাগ কল্যাণত কৰ্মৰত। আপোনালোকক জনাওঁ যে বহুতে সুধি আছিল তেওঁলোকৰ লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ। আপোনালোকক জনাওঁ যে তেওঁলোকৰ লাভ মেৰেজ নহয়, এৰেঞ্জ মেৰেজ। তেওঁলোকে চিনাকি হৈয়েই ৰিং চেৰিমনিৰ পৰ্বৰ অনুষ্ঠানটি সম্পন্ন কৰিছিল আৰু সম্পূৰ্ণ এবছৰৰ পিছত তেওঁলোকে দুয়ো বিবাহপাশত আবদ্ধ হয়। সবনি অনুগ্ৰহ কল, ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব।